নমস্কাৰ, সঠিক দিশা চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। আজি দাপোন আমাৰ সনাতন বৈদিক বাস্তুশাস্ত্ৰ মতে দাপোন গৃহৰ বা ঘৰৰ বা কোঠাৰ কোনফালে ৰাখিব লাগে, কোনফালে ৰাখিব নালাগে, সেই বিষয়ে এটি বিস্তাৰিত আলোচনা কৰিবলৈ লৈছোঁ। ভিডিঅ'টি শেষলৈকে আপোনালোকে চাব, তেতিয়াহে ইয়াৰ সুফল আপোনালোকে লাভ কৰিব। আহক আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। দাপোন হ'ল আমাৰ জীৱনৰ এক অপৰিহাৰ্য অংশ, কাৰণ দাপোন আমাৰ সকলোৰে ঘৰত আছে। এক বা একাধিক দাপোন আমাৰ গৃহত থাকেই, প্ৰত্যেকটো গৃহতে কম বেছি পৰিমাণে থাকে। এতিয়া কথা হ'ল, দাপোন বৈদিক বাস্তুশাস্ত্ৰ মতে ক'ত ৰাখিব লাগে আৰু ক'ত ৰাখিব নালাগে, ইয়াৰ ভাল বেয়া কি ফলাফল আছে, সেই বিষয়ে মই আলোচনা কৰিবলৈ লৈছোঁ। দাপোন শোৱনি কোঠাত যদি দাপোন থাকে, তেতিয়া মূল বিষয়টো হৈছে বিছনাখনৰ মুখামুখি হৈ আপোনালোকে দাপোন ৰাখিব নালাগে। কেতিয়াও আপোনালোকে সেই বিছনাৰ মুখামুখিত দাপোন নাৰাখিব। কি হ'ব পাৰে, ইয়াৰ ফলাফল কি, যদি আপোনাৰ বিছনাখনৰ যদি মুখামুখিকৈ দাপোন থাকে, তেনেহ'লে সাংসাৰিক কণ্ডল, কলহ, সামিষ্ট্ৰীৰ মাজত বিভিন্ন ধৰণৰ সমস্যা আহি পৰে। লগতে বেছি দিনলৈকে তেনেকৈ চলি থাকিলে বিবাহ বিচ্ছেদলৈকে হ'ব পাৰে। ইয়াৰ উপৰি যদি কোনোবা এজন ব্যক্তিয়ে যদি বিছনাত শুৱে, তেনেহ'লে যিটো অংগত দাপোনত প্ৰতিফলিত হয়, সেইটো অংগৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ বা বিষ আদি দেখা দিয়ে। দাপোন শোৱনি কোঠাত যদি আপোনালোকে ৰাখে, তেনেহ'লে নিশ্চয়কৈ যাতে বিছনাখন আপোনাৰ প্ৰতিফলিত নহয়, তেনেকৈ দাপোন ৰাখিব। দ্বিতীয়তে, দাপোন দক্ষিণৰ দেৱালত কেতিয়াও নাৰাখিব। দক্ষিণ ফালৰ যিটো দেৱাল আছে, ৱাল আছে, সেইটো দেৱালত কেতিয়াও আপোনালোকে দাপোন নাৰাখিব। কাৰণ দক্ষিণৰ দেৱালত যদি আপোনালোকে দাপোন ৰাখে, তেনেহ'লে বিভিন্ন ধৰণৰ দুৰ্ঘটনা ঘটাৰ সম্ভাৱনা থাকে। দাপোন যদি ভাঙি যায়, ভঙা কাঁচৰ টুকুৰা, ভঙা দাপোন আপোনালোকে কেতিয়াও ব্যৱহাৰ নকৰিব আৰু ঘৰতো নাৰাখিব। লগতে দাপোনৰ লেখীয়া যিকোনো বস্তু, যেনে লেপটপ, কম্পিউটাৰৰ মনিটৰ, টিভি, এইবোৰ বস্তুতো কিন্তু যেতিয়া বন্ধ অৱস্থাত থাকে, তেতিয়া ই দাপোনৰ লেখীয়া কাম কৰে, প্ৰতিফলন ঘটায়। ঠিক তেনেদৰে দাপোন যেনেকৈ ৰাখে, ঠিক তেনেদৰেই আপোনালোকে বিছনাত যাতে টিভিৰ বা লেপটপ বা কম্পিউটাৰৰ মনিটৰ যাতে বিছনাটো প্ৰতিফলিত নহয়, সেই বিষয়ে আপোনালোকে ধ্যান দিব, নিশ্চয়কৈ তেনেকৈ নাৰাখিব। লগতে যদি আজিকালি আমাৰ শোৱনি কোঠাই হওক, ফ্লেট হওক, ঠাই বহুত কম, আমি ইণ্টেৰিয়ৰ ডেকৰেশ্যন কৰিবলৈ গ'লে তেতিয়া আমি বহুতো অসুবিধাত পৰিব লগা হয়। সেই ক্ষেত্ৰত আপোনালোকে কি কৰিব, দাপোন যদি ৰাখিছে, ফিক্সড কৰি ৰাখিছে, স্থায়ীভাৱে ৰাখিছে, তেনেহ'লে সেইটো দাপোন আপোনালোকে ব্যৱহাৰৰ পিছত ঢাকি থ'ব, যাতে প্ৰতিফলনটো নঘটে। আৰু ভঙা কাঁচৰ টুকুৰা বা ভঙা দাপোন যদি গৃহত থাকে, তেনেহ'লে সেই দাপোনত বা ভঙা কাঁচৰ টুকুৰাত ৰাহুৱে গৈ তাত নিজৰ অৱস্থান গ্ৰহণ কৰি লয়। সেইটো দাপোনত কিন্তু ৰাহুৱে বাস কৰিবলৈ লয় আৰু তাৰ কিন্তু বিভিন্ন ধৰণৰ কুফল সি প্ৰদান কৰে। গতিকে আপোনালোকে এইকেইটা সাৱধানতা নিশ্চয়কৈ অৱলম্বন কৰিব আৰু
দাপোন সদায় উত্তৰ দিশৰ দেৱালত আৰু পূৰ্ব দিশৰ দেৱালত দ্বিতীয় অপচনত ৰাখিব। প্ৰথমতে উত্তৰ দিশৰ দেৱালত আপোনালোকে দাপোন ৰখাৰ চেষ্টা কৰিব, যদি উত্তৰ দিশত নোৱাৰে তেনেহ'লে পূৰ্ব দিশত ৰাখিব। তৃতীয়তে আপোনালোকে দক্ষিণ পূৰ্ব দিশত দাপোন কেতিয়াও নাৰাখিব, দক্ষিণ পূৰ্ব দিশত দাপোন কেতিয়াও নাৰাখিব। আপোনালোকে উত্তৰ আৰু উত্তৰ পশ্চিম দিশত দাপোন ৰাখিব পাৰে, ই ভাল ফল প্ৰদান কৰে। আশা কৰিছোঁ আজিৰ ভিডিঅ'ই আপোনালোকক নিশ্চয়কৈ উপকৃত কৰিব আৰু পৰম কৰুণাময় ঈশ্বৰে আপোনালোকক সুস্থতা আৰু দীৰ্ঘায়ু প্ৰদান কৰক। এই কামনা কৰি আজি বিদায় লৈছোঁ। ধন্যবাদ।